মৰ্ণিং আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। এতিয়া মই যাব ওলাইছোঁ ব্ৰহ্মপুত্ৰ নদীত গা ধুব। অকল মই নহয়, ৰাজেও যাব মোৰ লগত। গা ধুব যাব ওলাইছোঁ এইটো কাৰণতে আজি অষ্টমী স্নান আছে, সেয়ে ইয়াৰ টোপোলা চোপোলা লৈ লৈছোঁ, তাতে গা ধুম আমি। পাপ খণ্ডন কৰোঁ কাৰণে আহিছোঁ। ৰাজেও পাপ